বাৰ্থডে বার্থডে বয় আহি আছে মুকলি মঞ্চলে মুকলি মঞ্চলে জন্মদিনৰ কেক হ্যাপি বার্থডে বাবা তো

বাবাটোৰ জন্মদিন বুলি আজি নামঘৰতে আমি ভোজ ভাত দিছোঁ যিহেতু বিশ্বকৰ্মা পূজাৰ দিনাই তাৰ জন্মদিন আৰু প্ৰত্যেকবাৰ অৱশ্যে ঘৰত কৰোঁ বা নাওবৈছা ঘৰতো কৰা হয় কিন্তু এইবাৰ আমি দহ মাইল নামঘৰতে আমি বস্তু দিলোঁ যিহেতু আমি ইয়াতে আহিলোঁ যেতিয়া ইয়াতে আমি নামঘৰ ল'লোঁ গতিকে ৰাইজক খোৱাৰ নিচিনা সুখ আৰু তৃপ্তি জীৱনত নাপায় এয়া মই অকণমান দেৰিকৈহে আহি পালোঁ যিহেতু মোৰ শ্বুটিং আছিলে গতিকে এয়া ইয়াতে খবৰ লৈছোঁ এয়া চাউল সিজোৱা বনি আছে লগতে বিমানদাৰ আছে বিমানদাৰ লগতো কথা পাতিলোঁ ভাইটি সমীৰণ আছে আৰু বনোৱা লোকসকল আছে সিফালে আকৌ নামো চলি আছে দেই এতিয়া মানে মই অকণমান চোৱা চিতা কৰি আকৌ নামত বহিমগৈ নাম গোৱাৰ শেষত সকলোবোৰ লাইন পাতি আকৌ বহিলে ইয়াতে মানে মাহ প্ৰসাদ আৰু লগতে ভোজ খাব এতিয়া মাহ প্ৰসাদ খোৱাও যিহেতু হৈ গ'ল এতিয়া সকলোৱে ভোজ খোৱাত ব্যস্ত আৰু সকলো ইমান ধুনীয়াকৈ লাইন পাতি সুন্দৰকৈ খাই আছে দেখিয়ে মনটো ভাল লাগি গৈছে সঁচাকৈ এনেকৈ তৃপ্তিৰে এসাঁজ খাবলৈ পালে সঁচাই নথৈ আনন্দিত হৈছোঁ আৰু আমাৰ ইয়াতে আজি আছিলে গুটি আলু চব্জি এখন মটৰ পনীৰ আছিলে লেবৰা চব্জি এখন আছিলে চালাড আছিলে দালি আছিলে আৰু ভাত গতিকে আমিও শেষত বহিছোঁ খাবলৈ আৰু খোৱাখিনি বৰ তৃপ্তিৰে খালোঁ সকলোৱে খাইছে আচলতে আৰু খাবলৈও বৰ ধুনীয়া হৈছে আৰু ভবাতকৈ যথেষ্টখিনি মানুহ বেছি হৈছে দিনৰ পৰ্বভাগ শেষ কৰি আমি চিধা চিধি গৈ পালোঁ খেতৰ ওচৰৰ বিনামূলীয়া ধাবা আৰু ভাবিলোঁ ঘৰৰ মানুহখিনিয়ে আজি ইয়াতে অকণমান চেলিব্ৰেশ্যন কৰোঁ বাৰ্থডে' বুলি যিহেতু প্ৰত্যেকবাৰেই ঘৰত কৰা হয় সেইকাৰণে এইবাৰ ভাবিলোঁ অঁ ঘৰত আৰু নাপাতো পৰিয়ালটোৰ সতি অকণমান ওলায়েই যাওঁ বহুত দিন ওলায়ো যোৱা নাছিলোঁ গতিকে ইয়াত বিনামূলীয়া ধাবা পালোহি আৰু ইয়াৰ ধাবাৰ ওপৰৰ অংশ মানে এয়া চাংঘৰ আৰু চাংঘৰত উঠি পেলাই আপোনালোককো দেখাইছোঁ বাহিৰৰ দৃশ্যই হওক বা ভিতৰৰ দৃশ্যটোৱে ইমান ধুনীয়াকৈ ভিতৰখন ডেক'ৰেশ্যন কৰি থৈছে বাঁহেদি ডেক'ৰেশ্যন কৰা আছে তাৰ মাজে মাজে ফুল লগোৱা আছে লাইট লগোৱা আছে আৰু প্ৰত্যেকখন বহা টেবুলৰ ওপৰত এখন এখন ফেন লগাই দিয়া আছে ইচ্ছা কৰিলে আপুনি তলত বহিও টেবুলত খাব পাৰে বা চেয়াৰত বহিও খাব পাৰে মানে বৰ ধুনীয়াকৈ সজাইছে ডেক'ৰেশ্যনখিনি বৰ ধুনীয়াকৈ কৰিছে সেইকাৰণে বহুত ভাল লাগিলে আৰু যিহেতু মুকলি সেইকাৰণে আপুনি সুন্দৰকৈ আমাৰ মৰম নহয় যিও মোৰ নামহে তোমাৰ নাম কি আছিলে অ আকৌ কোৱা তোমাৰ নাম কি আছিলে অঁ আৰু মই জীও হয় নাই এতিয়া তোমাৰ চকলেটটো আহি পালেনে চকলেটটো আহিয়ে পাইছেহি নে নাই পোৱা আহিব দেই চকলেটটোক আমি আজি গালি দিম পিটিম নেকি ইমান দেৰি কৰিছে ন ইমান দেৰি কৰিছে এইজনী এইজনী মণি এইজনী অঁ কথাৰ মাজতে আমালৈ এয়া ষ্টাৰ্টাৰ আহি গ'ল এয়া জুচ আহিলে আৰু ইয়াৰ ছোৱালীজনীয়ে দিলেহি আৰু লগতে দিলে ষ্টাৰ্টাৰ মানে ইয়াতে আছিলে আপোনাৰ মম'জ তাৰপিছত এটা পকৰি আৰু এটা এগ চপ কণী চপ মানে তাৰপিছত আছিলে আপোনাৰ চুপ আৰু কিবা এটা চাটনি মুঠতে সন্ধিয়াটো ষ্টাৰ্টাৰে পেট ভৰি গ'ল আৰু সেই অকণমানিজনী যে দেখিছে যিও তাইয়ে হৈছে সেই অ'নাৰৰ ছোৱালী বিৰাট মৰম লগা একদম স্মাৰ্ট যি কথা তাই তাই মই যোৱাৰ পৰা মোৰ লগতেই লাগি থাকিলে অকণো ইফাল সিফাল নহ'লে আৰু তাই মোক বিৰাট ভাল পায় সেইকাৰণে তাইৰ নামটো সলাই লৈছে মোক যিও নাম দি তাই মণি হৈ গৈছে বাৰু যি নহওক সন্ধিয়াটো বৰ সুন্দৰ লাগিলে সেয়া আমি খাবলৈ আৰম্ভ কৰিছোঁ সকলোৱে আৰু ইয়াৰ পিছত দেৰিকৈ আমি ভাতটো খাম বুলি ক'লোঁ যিহেতু কাৰণ এইখিনি খোৱাৰ পিছত পেটত জেগা নাই আৰু ইয়াতে মানে আমি অকণমান সময় থাকিম বুলিয়েই খোৱাটো চাৰে দহটামানত খাম বুলি ক'লোঁ আৰু এয়া অকণমানজনী আমি জুচ খোৱা দেখি তাইকো লগা হ'ল গতিকে তাইক আকৌ বেলেগকৈ মিল্কশ্বেক এটা আনি দিছে আৰু তাই এতিয়া সেয়া মোৰ ওচৰতে বহি খাব মানে সেয়া তাই খোৱাত ব্যস্ত হৈ থাকিলে মাজে মাজে মই খাওঁ মাজে মাজে তাইক আকৌ মম'জ খুৱাই দিব লাগে তাই খাই খুব ভাল পাইছে মানে আমি যিটোকে খাইছোঁ তাইকো খাবলৈ লাগে যি নহওক খোৱা বোৱা শেষত এয়াই হৈছে বিনামূলীয়া ধাবাৰ দাদাজন আৰু তেখেতে মোক গোটেই বস্তুখিনি দেখাবৰ কাৰণে লৈ আহিলে তললৈ মানে তেওঁৰ পৰা এটা কথাই গম পালোঁ যে বিনামূলীয়া নামটো কিয় দিছে বা বিনামূলীয়া উদ্দেশ্যটো কি বা বিনামূলীয়াত কোন কোন মানুহে কাম কৰি আছে তেওঁ বহুতখিনি কথা ক'লে তেওঁ এনেকুৱাকেও ক'লে যে যদি কেতিয়াবা কোনোবা দুখীয়া মানুহ এজন আহে আহিছে খাবলৈ নাই তেতিয়াহ'লে তেওঁ বিনা পইচাতে খুৱাই পঠিয়াইছে বা তেওঁৰ ওচৰৰে মানুহ এজনীক প্ৰায় চাৰে চাৰি লাখ টকাৰ এটা ভৰি এখন কটা গৈছিলে তেওঁ তাত ট্ৰিটমেণ্ট কৰাই দিলে বা তেওঁৰ এই ধাবাখনত কৰ্মচাৰীকেইজন ক'ৰ পৰা আনিছে বা তেওঁলোক কেনেকুৱা ধৰণৰ কৰ্মচাৰী হয় ইয়াতে ৰান্ধনি কোন কোন আছে ক'ৰ পৰা আনিছে বা কাষৰ মাটিখিনিত কি কি কৰিব প্লেনিং কি এই গোটেইবোৰ তেওঁ মোক আচলতে কৈ আছিলে আৰু ভাল লাগিলে তেওঁৰ কথা বতৰাবোৰ শুনি আৰু ইমান সুন্দৰকৈ খুব কম দিনৰ ভিতৰতে তেওঁ ধাবাখন মানে প্ৰস্তুত কৰি উলিয়ালে যিহেতু বিশ্বকৰ্মা দিনা তেওঁৰো এক বছৰ হৈ গৈছে যি নহওক এয়া আমাৰ খানা আহি গ'ল এতিয়া আমি ইয়াক খাম এয়া দাদাই আমাক বুজাই আছে কি কি খানা আমালৈ দিছে আমি কি কি অৰ্ডাৰ কৰিলোঁ আপোনালোকক সকলো জনাই দিম বাৰু তাৰ মাজতে এয়া ষ্টিকেইডাল লৈ পেলাই অকণমান চকনি হৈ গৈছে যি নহওক এইফালে আমাৰ কৌশিকে খোৱাত লাগি গ'ল তাৰপিছত সি পূৰা গাহৰি মাৰিছে এইফালে আকৌ আমাৰ অঞ্জন সি আকৌ মাছে খাই দেই সি মাছ খাইছে এইফালে বিতুপন যিহেতু সি কেমেৰা কৰাত এতিয়া ব্যস্ত গতিকে ইয়াৰ খানাত আছিলে কণী অমলেট তাৰপিছত আলু পিটিকা আলু ভাজি তাৰপিছত এয়া হৈছে আমাৰ ঢেঁকীয়া শাক এয়া পটলৰ চবজি এটা তাৰপিছত এয়া মাটি দাইল আৰু এয়া হৈছে নৰ্মেল দালি আৰু এয়া হৈছে যিহেতু মই মাংস মানে ছাগলী মাংস খাম বুলি ক'লোঁ ছাগলী মাংসৰ গ্ৰেভি লগতে ছাগলী মাংস আকৌ পোৰা দেই ষ্টিক এডাল খানাটো বিৰাট টেষ্টি আছিলে আৰু লগতে মই বইল মাছ খাম বুলি ক'লোঁ কাৰণে ভকুৱা মাছ এয়া বইল আৰু সিফালে বাবাটোৱে এয়া হৈছে আকৌ সৰু সৰু মাছৰ ভাজি দেই বাবাটোৱে আচলতে গাহৰি খাম বুলি কোৱা কাৰণে তাক অকল গাহৰিৰে তিনি চাৰিটামান আইটেম আৰু বাকীখিনিতো একেই চব্জি হয় গতিকে সি সেয়া খালে আৰু মই এয়া খালোঁ আৰু খাই বৈ হোৱাৰ পিছত এতিয়া আমি যাবলৈ ওলালোঁ সেয়া আমি ওলাই আহিলোঁ আৰু বিনামূলীয়া ধাবাৰ সকলোকে ধন্যবাদ জনাইছোঁ কিয়নো মালিকৰ পৰা কৰ্মচাৰীলৈকে আমাক ইমানখিনি শুশ্ৰূষা কৰিলে আৰু আপোনালোককো ধন্যবাদ জনাইছোঁ যিহেতু আজি সন্ধিয়াটো আমাৰ লগত উপভোগ কৰিলে মোৰ ভিডিঅ'সমূহ চালে গতিকে বহুত বহুত ধন্যবাদ আকৌ আহিম বেলেগ এটা ভিডিঅ'ৰ সলনি এতিয়ালৈকে বাই বাই